আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। আজকে ওটা সার ফলো করে আপনাকে ধন্যবাদ জানাইছো। আর যদি মোর চ্যানেলত নতুন হয় তেনেহ'লে সাবস্ক্রাইব কৰি দিয়ক আৰু বেল আইকনটো বজাই দিয়ক। আজিৰ ভিডিঅ'টো লৈ আহিছোঁ শ্বপিং। মই এটা পেকেট আনিছোঁ অনলাইন ফ্লিপকাৰ্টৰ পৰা। ইয়াৰ ভিতৰত কি আছে, কি কাৰণে এইটো আনিলোঁ, মই চিৰিফ এইটো কাৰণেহে আনিছোঁ, এই বেলটোৰ কাৰণে। এইটো বেল ফাৰ্ষ্টত মই এইটো কিনিছিলোঁ, এতিয়া মই এইটো কিনিলোঁ, তেতিয়া ফুটাটো হ'ল লাষ্টত। আৰু এতিয়া মই এইটো লগাই দিওঁ, এতিয়া বহুত মুঠা হৈ যায়। এতিয়া মই ইমান মুঠা নহয়, অলপ লাগে মোৰ, তেনেহ'লে এইটো ফুটা কৰিব লাগে। আগতে মই সৰুকালতে ফুটা কৰিছিলোঁ গজালেৰে। বহুতো মানুহ আছে এতিয়ালৈকে নাজানে কিহৰে ফুটা হয়। ফুটা কৰা মেচিনো আছে বা দোকানত আছে, অনলাইন শ্বপিংবিলাক মলবিলাকতো আছে, মানুহ নাআনে। মই এতিয়া যদি মই নিজে আনিব বিচাৰোঁ, লাইফ টাইমৰ কাৰণে হৈ যাব, বহুত কাম আহিব। সেইকাৰণে মই এইটো লৈ আহিছোঁ। এই পেকেটটো খুলিম এতিয়া। এইটোৰ দাম আছিলে 280 টকা আৰু আপোনাৰ শ্বপিং চাৰ্জ আছিলে 50 টকা। টোটেল আপোনাৰ 323 টকা লৈছিলে। এইটো ফ্লিপকাৰ্ট কোম্পানীৰ পৰা। এতিয়া মই খুলিম এইটো, কেনেকুৱা চিষ্টেম কি হয়। এতিয়া মই কিছি এটা ল'ম। চালে কাটি দিলোঁ আৰু উপায় নাই, বেলেগটো লগৰ আছে তাতে। বহুত হাৰ্ড হয়। কাটিম আৰু কি আছে, উপায় নাই আৰু, কাৰণ হৈ গ'ল। খুলিম আৰু খুলি দিলোঁ, পেকেটটো কাটি দিলোঁ। পেকেট আপোনাৰ এইটো মেইন মেচিনটো, এইটোহে কি প্লাছ হয়। এইটো আপোনাৰ বহুত চিষ্টেম আছে। ইয়াত আপোনাৰ কাঠা আছে, আপুনি ইয়াত আগুৱাই দিব পাৰে। আপুনি যিমান মিটাৰ লাগে তাতে আছে, আপোনাৰ অলৰেডি দিয়ে আছে, আপুনি দিব পাৰে। কাৰণ 2 mm লেখা আছে ইয়াত, আপোনাৰ 2 mm, 2.5, তাৰপিছত আপোনাৰ 3.5, 4 আৰু 4.5 mm আপোনাৰ সাইজটো লিখা আছে। এইটো আমি এতিয়া ফুটা কৰিম। চিম্পল উদাহৰণস্বৰূপ এতিয়া মই এইটো ইয়াতে দিলে হৈ গ'ল। দিলে এতিয়া মই এইটো অলৰেডি এতিয়া মাফ কৰিছোঁ। এতিয়া তাৰপিছত দুটা ইফালে, তাৰপিছত আপোনাৰ ইফালে। এতিয়া মই ফুটাটো আৰম্ভ কৰিম। এতিয়া আৰু মই অলৰেডি মাপ জোখতে কৰি লৈছোঁ। মই এইটো অলপ দিম, 3 mm মোৰ দৰকাৰ হৈ গ'ল অলৰেডি। এতিয়া মই আপুনি বিচাৰিছে ল'ব, এই ইয়াত আপুনি চালে গম পাব, ধৰিলে মই এতিয়া চালোঁ। আপুনি মাৰি দিয়ক এটা লাহে কৰি, দুটাৰে ধৰক হাত হৈ গ'ল। খালি চালে গম পাব, বা আপোনাৰ কিটা আছে তাতে, আপোনাৰ তাতে অলপ দিয়ক, অলপ ঘূৰাই নি মাৰি দিয়ক অলপ চিষ্টেমত, হৈ গ'ল এটা। তাৰপিছত আপোনাৰ 2 নম্বৰ এইটো দিম, আপুনি দুটা ধৰক দিয়ক মাৰি, হৈ গ'ল। তাৰপিছত এতিয়া আপুনি ধৰক মাৰি দিয়ক, হৈ গ'ল। বহুত ধুনীয়া, বহুত ধুনীয়া, সুন্দৰ হয়। এতিয়া মই আকৌ 50 টকা লৈছিলে, ছিঁড়ি দিলে। এতিয়া কাঠিম আৰু কিমান
লিফ্ট লগোৱা হৈছে ইয়াতে অলৰেডি কোম্পানী চেলটো উঠাই দিম এতিয়া মই এইটো পুৰাটো হৈ গৈছে আছিল এইখিনি আৰু ভিডিঅ'টো ভাল লাগে লাইক কৰ শ্বেয়াৰ কৰ আৰু আপোনাৰ এটা অনুৰোধ যদি আপুনি এই বেলবিলাক ইউজ কৰে তেনেহ'লে এইটো এটা কিনি ল'ব বহুত ভাল নিজৰ কাৰণে